চাওক, মানসিকতাটো বৃদ্ধি পাইছে বুলি মই নকওঁ, কিন্তু কথাটো এনেকুৱা, প্ৰত্যেকজন ব্যক্তিৰে মানসিকতা, প্ৰত্যেকজন ব্যক্তিৰে নিজৰ জীৱন পৰিক্ৰমা যেতিয়া তেওঁ যাত্ৰা কৰে, জীৱনত আহি পৰা বিভিন্ন প্ৰত্যাহ্বান, বিভিন্ন সমস্যাৰ সন্মুখীন হোৱাৰ যিটো প্ৰক্ৰিয়া, সকলোৰে বেলেগ বেলেগ সুকীয়া। তেওঁলোকে সৰুৰ পৰা ঘৰখনত কেনেদৰে কথাবিলাক শিকি আহিছে, তেওঁলোকৰ মাক দেউতাকৰ অভিভাৱকৰ শৈলী কেনেকুৱা আছিল, আৰু তাৰোপৰি জীৱনত আহি পৰা অভিজ্ঞতাসমূহে তেওঁলোকক কিমান পৰিপক্ক কৰিছে, বিশেষকৈ ইণ্টেলেকচুৱেল পৰিপক্কতা নহয়, আৱেগিকভাৱে তেওঁলোক কিমান পৰিপক্ক হৈছে আৰু সামাজিক পৰিপক্কতা তেওঁলোকৰ কিমান, এইবিলাক গোটেইবিলাক কথাৰ ওপৰত নিৰ্ভৰ কৰে। সফলতা নাহিলে মানুহৰ মাজত সাধাৰণতে হতাশা হোৱাটো স্বাভাৱিক, কিন্তু সেই হতাশাই জীৱনৰ বা সেই সফলতাই জীৱনৰ একমাত্ৰ কাৰণ বুলি, জীৱনৰ অৰ্থ বুলি ভাবি ল'লে নহ'ব। আমাৰ জীৱনটোত অন্যান্য বহু কথা থাকে। এই কথাটো, এনেধৰণৰ মানসিকতা বা এনেধৰণৰ দৃষ্টিভংগী সৰুৰ পৰা মানুহৰ বা সৰু ল'ৰা ছোৱালী বা কিশোৰ কিশোৰীৰ মাজত আমি বিকশিত কৰিবলৈ চেষ্টা কৰিব লাগে। গতিকে কিছুমান ব্যক্তিয়ে হতাশা নিয়ন্ত্ৰণ কৰিব নোৱাৰি বা হতাশাৰ লগত মুখামুখি হ'ব নোৱাৰি কেতিয়াবা কিছুমান চৰম পন্থা অৱলম্বন কৰে আৰু তেওঁলোকে বিষাদত ভোগে, আৰু বিষাদত ভুগি বিষাদৰ বাবে তেওঁলোকে এনেকুৱা ধৰণৰ চৰম পন্থা লয়। কিন্তু মই এইখিনিতে দৰ্শকসকলক আৰু বিশেষকৈ অভিভাৱকসকল তথা শিক্ষক শিক্ষয়িত্ৰীসকলক এটা কথা মই উনুকিয়াই দিব বিচাৰিছোঁ যে এইটো ইন জেনেৰেল যিকোনো সফলতা বিফলতাৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ বা আমি এই কথাটো আমি লক্ষ্য কৰিব পাৰোঁ। কিন্তু এতিয়া যিহেতু মোক পোনচাতে সোধা হৈছে মেট্ৰিক পৰীক্ষাৰ লগত জড়িত থকা কথাবিলাক বা বৰ্তমান যোৱা এদিন দুদিনৰ যিটো আমাৰ সামাজিক পৰিৱেশ আৰু তাত যিবিলাক আমি ঘটনা আমাৰ শুনিবলৈ পাইছোঁ, সেই লৈ আমাক আজি প্ৰাসংগিকভাৱে মোক এই প্ৰশ্নটো কৰা হৈছে। এই ক্ষেত্ৰত মই এটা কথা ক'ব বিচাৰিছোঁ যে মেট্ৰিক পৰীক্ষাক লৈ যিটো এটা চেনচেশ্যন, এটা চাঞ্চল্য আৰু তাক লৈ যি একেটা পৰিৱেশৰ সৃষ্টি হৈছে আমাৰ সমাজখনত, আমাৰ ৰাজ্যখনত, মই ব্যক্তিগতভাৱে এই কথাটো খুব এটা পছন্দ নকৰোঁ। অনুপ্ৰাণিত কৰাটো বেলেগ কথা আৰু ইয়াক লৈ হৈচৈ কৰাটো এটা বেলেগ কথা। মেট্ৰিক পৰীক্ষাটো যেন জীৱনৰ একমাত্ৰ কথা আৰু মেট্ৰিকত ভাল ৰিজাল্ট নকৰিলে যেন জীৱনটো শেষ, এনেকুৱা ধৰণৰ এটা পৰিৱেশ তৈয়াৰ হৈ গৈছে সমাজখনত আৰু অভিভাৱক অভিভাৱকসকলৰ মনতো। এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে বুলি মই ভাবোঁ। ন' ডাউট, শিক্ষাৰ মাপকাঠিডালে আমাক পিছৰ জীৱনৰ পৰিকল্পনা কৰাত বা এখন কলেজত ছিট পোৱাত বা কেৰিয়াৰ গঢ় লোৱাত আমাক সহায় কৰিব, ঠিকেই, কিন্তু এইটোৱেই শেষ কথা নহয় বা এইটোৱেই শেষ সুযোগ নহয়। এই কথাখিনি আৱেগিকভাৱে বুজিব পৰা ক্ষমতা আৰু সামাজিক পৰিপক্কতাৰে বুজিব পৰা যিটো দক্ষতা, এই দক্ষতাখিনি আমি ল'ৰা ছোৱালীক শিকাব লাগে। সেইকাৰণে মেট্ৰিক এটা একা দেওনা পাৰ হোৱা, তাকো প্ৰথম দেওনা পাৰ হোৱাৰে প্ৰথম ধাপ। এইটোত সম্পূৰ্ণভাৱে সফল নহ'লেও বা নিজে ভবামতে ৰিজাল্ট নকৰিলেই যে জীৱনটো একো নহ'ব, সেইটো একেবাৰে সত্য কথা নহয়। আজি জীৱনৰ আমি যিসকল ডাঙৰ ডাঙৰ মহান মহান পুৰুষ আছে, যিসকল মানুহ পৃথিৱীত সফল হৈছে, সুখী হৈছে, আমাৰ যদি তেওঁলোকৰ আমি জীৱনবোৰণ যদি আমি ফহিয়াই চাওঁ, আমি দেখিম সকলো ক্ষেত্ৰতে তেওঁলোকৰ স্কুল কলেজৰ ৰিজাল্টটোৱে আচল কথা নহয়। আব্ৰাহাম লিংকনে জীৱনত বোলে 17 বাৰ তেওঁ বিফল হৈছিলে। আমাৰ আব্দুল কালামে তেওঁৰ প্ৰথম যেতিয়া চাকৰি জীৱনৰ কাৰণে এপ্লাই কৰিছিলে, তেওঁ 7 বাৰ তেওঁক নাকচ কৰিছিলে। কিন্তু তেওঁলোকতো একদম আমাৰ পৃথিৱীখন গঢ় দিয়াৰ এজন মুধা ফুটা একোকেইজন লোক। এনেকুৱা উদাহৰণ আমি সময় পালে বহুত ধৰণৰ ক'ব পাৰিম। মই মাথোঁ এইটো কথা ক'ব বিচাৰিছোঁ যে আমি সাধাৰণতে শিক্ষা ব্যৱস্থাৰ দ্বাৰা অভিভাৱক অভিভাৱকসকলে বা সমাজখনে এনেকুৱা কৰি দিছে যে ইণ্টেলেকচুৱেলি মেচিয়ৰ্ড হ'লেহে, আই কিউ বা বুদ্ধি বেছি থাকিলেহে ল'ৰা ছোৱালী ভাল হ'ব আৰু সেই বুদ্ধিৰ মাপকাঠি আমি পৰীক্ষাৰ দ্বাৰা জোখোঁ। কিন্তু এটা কথা মই বিজ্ঞানসন্মতভাৱে সকলোকে ক'ব বিচাৰিছোঁ যে দেখা গৈছে যে জীৱনত সফল আৰু সুখী হ'বলৈ হ'লে বুদ্ধিক দিশটোৱে আচল কথা নহয়। এজন ব্যক্তি আৱেগিক বুদ্ধিমত্তা কিমান, ইমোশ্যনেল ইণ্টেলিজেঞ্চটো তেওঁৰ কিমান, আৰু তেওঁৰ ছ'চিয়েল স্কিলছ মেচিউৰিটি, সামাজিক পাৰদৰ্শিতা বা দক্ষতা কিমান, সেইটোহে এজন মানুহক আচলতে সফল আৰু সুখী কৰে। তেওঁক অকল স্কুলীয়া শিক্ষাৰ যিটো মাপকাঠি বা কলেজৰ শিক্ষাৰ যিটো নম্বৰ, সেইটোৱে তেওঁক সুখী বা সফল নকৰে, সেইটো কথা ইতিমধ্যে প্ৰমাণিত হৈছে। গতিকে আহক আমি তেওঁলোকৰ ব্যক্তিত্ব গঠনত বেছি গুৰুত্ব দিওঁ, তেওঁলোকৰ আৱেগিক নিয়ন্ত্ৰণৰ আৱেগিক বুদ্ধিমত্তাক বেছি গুৰুত্ব দিওঁ,
তার লগতে নিশ্চয়কে পরীক্ষাটো ভাল কৰিব লাগিব কিন্তু সেইটোৱে জীৱনৰ একমাত্ৰ কথা বা তেওঁৰ একমাত্ৰ লক্ষ্য হোৱাটো উচিত নহয়।